চিৰাজ আলী মানে চিৰাজ আলী ঘৰত হত্যাকাণ্ড এটা হত্যাকাণ্ড এটা হৈছিলে। মোৰ ভাইটি আছিক আলি ঘৰৰ পৰা লৈ গৈ পেলাই দুজন ল'ৰাই মানে মাৰিলে। এই মৰাৰ পিছৰে পৰা চিৰাজ আলী ভাগিনীয়েক জড়িত, চিৰাজ আলীও জড়িত। চিৰাজ আলী ভাগিনীয়েক চন্দনা বেগম আৰু এজন আছে তাৰজান আলী, আৰু চিৰাজ আলী আনোৱাৰ আলী আৰু ইমাম আলী থকাৰ পিছতো মানে তেওঁলোকে ইমাম আলী আনোৱাৰ আলী আৰু চন্দনা বেগমে জেলৰ পৰা আহিলে। অহাৰ পিছৰ পৰা আমাৰ একঘৰীয়া কৰিছে। এঘৰীয়া হ'ব প্ৰায় 2021 চনৰ আগষ্টত হৈছে ঘটনাটো। ছেপ্টেম্বৰ অক্টোবৰৰ পৰা আমাৰ একঘৰীয়া কৰিছে। কোনো মানুহে নাহে আমাৰ ঘৰত আহিবলৈ মানে সাহস নকৰে। আৰু যদি আহেও কিবা কাৰণত তেওঁলোকে মানে আমাৰ পৰা ফাইন লয়। বহুত বহুত মানে কষ্টত ভুগি আছোঁ। আমাৰ ই ৰিক্সা পৰ্যন্ত লৈ আমি ডক্তৰৰ তাত যাব লগা হ'লে ই ৰিক্সাও বিচাৰি নাপাওঁ। এনেকুৱা আমাৰ নাম ক'লে মানে আহিব হৈ কৰে। ওচৰ পাজৰে দোকানত যাব নোৱাৰোঁ আমি। প্লাছ আমি মানে সৰু বাচ্চাৰ পৰা মা বিমাৰী, কিবা এটা কাৰণত হঠাৎ ডক্তৰৰ তাত যাব লগা হ'লে গাড়ী এখন নাপাওঁ আমি।